যোৱা বৃহস্পতিবাৰে জামুগুৰি হাটত যি ঘটনা সংঘটিত হ'ল, সেই ঘটনাৰ মই আৰু আমি তীব্র গৰিহণা দিছোঁ আৰু তীব্র নিন্দা প্ৰকাশ কৰিছোঁ এই ঘটনাৰ। এই সন্দেহযুক্ত নাগৰিকসকলক খুব সোনকালে কৰায়ত্ব কৰিব লাগে, তেওঁলোকক গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেওঁলোকক ডিটেনশ্যন কেম্পত ভৰাব লাগে, সেয়া আমি দাবী দিছোঁ। আজি চাওক, যোৱা 83 চনৰ প্ৰায় আজি প্ৰায় 35-36 বছৰ হ'ল, প্ৰায় 40 বছৰে হ'বগৈ আৰু কেইদিনমানৰ পিছত। এই যি সন্দেহযুক্ত নাগৰিকৰ ইস্যু, এই ইস্যুটো আজি চলি আহিছে আৰু এই সমস্যা, এটা সন্দেহযুক্ত নাগৰিকৰ এই সমস্যাটো ক'ৰবাত না ক'ৰবাত, চাওক আমাৰ 83 চনত মোৰ জন্ম হোৱা নাই, আমাৰ তেতিয়া জন্মই হোৱা নাছিলে, সেই এই ইস্যুটো যেতিয়া আৰম্ভ হৈছিলে, গতিকে এই ইস্যুটো এতিয়াও চলি আছে, এই সমস্যাটো এতিয়াও, এই জৰ্জৰিত যিটো অসমৰ সমস্যা, এই সমস্যাটো এতিয়াও আছে। এই সমস্যাটো সমাধান সূত্ৰ আমি বিচাৰি উলিয়াব লাগিব আৰু যিটো আইনী প্ৰক্ৰিয়া আছে কি, যিসকল সন্দেহযুক্ত লোক আছে তেখেতসকলক ডিটেনশ্যন কেম্পত ভৰাব লাগে, ডিটেইন কৰি পেলাই ন্যায়িক আইনী প্ৰক্ৰিয়া তেওঁলোকৰ বিৰুদ্ধে আৰম্ভ কৰিব লাগে। কাজিৰঙাৰ পৰাও মানুহখিনিক উচ্ছেদ কৰি দিলে, উচ্ছেদ কৰি দিয়াৰ পিছত তেওঁলোকক ডিটেনশ্যন কিয় কৰা নহ'লে, বা অসমৰ বিভিন্ন জেগাত যেতিয়া মানুহবিলাকক উচ্ছেদ কৰা হৈছে, তেওঁলোক যিখিনি আমাৰ সন্দেহযুক্ত নাগৰিক, সেই নাগৰিকবিলাকক ডিটেনশ্যন কৰিব লাগে কি, এনেধৰণৰ যদি সন্দেহযুক্ত নাগৰিক ঘূৰি ফুৰে অসমত বা জামুগুৰি হাটত, এইটো আমাৰ প্ৰত্যেকৰে কাৰণে আমাৰ অত্যন্ত এইটো ভয়ংকৰ কথা, আমাৰ সমাজৰ কাৰণে ভয়ংকৰ কথা, দেশৰ আমাৰ সাৰ্বভৌমত্ব আৰু দেশৰ অখণ্ডতাৰ কাৰণে আমাৰ ভয়ংকৰ কথা। গতিকে এই লোকসকলক মই অনুৰোধ কৰি পেলাই অসমৰ চিফ ছেক্ৰেটাৰী মহোদয়লৈ, DC শোণিতপুৰলৈ চিঠি লিখিছোঁ, লগতে হাইকোৰ্টৰ চিফ জাষ্টিছ ডাঙৰীয়ালৈও মই কৈছোঁ, এখন ইমেইল যোগে পত্ৰ ইতিমধ্যে পঠিয়াইছোঁ কি, এই ঘটনাটোৰ ন্যায়িক তদন্ত হ'ব লাগে আৰু এই লোকসকলক কিহৰ কাৰণে গ্ৰেপ্তাৰ হোৱা নাই। ৰিপুণবৰ ডাঙৰীয়াৰ বুজাত মই ভাবোঁ ভুল হৈছে, ৰিপুণবৰ ডাঙৰীয়া ভাবিছিলে কি পদ্ম হাজৰিকা ডাঙৰীয়াই বন্দুকটো হাতত লৈ কিয় গৈছিল, যোৱাকালি মই বিধায়ক ডাঙৰীয়াই স্পষ্ট কৰি দিছে কি, তেওঁ ভয় খাইছে কি তেওঁৰ ওপৰত আক্ৰমণ হ'লে তেওঁ কি কৰিব, তেওঁ কালি স্পষ্ট কৰি দিছে সংবাদ মাধ্যমৰ ওপৰত কি তেওঁ বন্দুকটো এইকাৰণে লৈ গৈছে, তেওঁৰ ওপৰত যদি কালি আক্ৰমণ হয় তেওঁ যাতে নিজকে বন্দুকটো থাকিলে প্ৰটেকশ্যন দিব পাৰে। গতিকে আজি অসমত বিধায়ক এজনৰ এই অৱস্থা হৈছেগৈ, বিধায়কজনে নিজে হাতত আজি বন্দুক ল'বলগীয়া অৱস্থা হৈছেগৈ, গতিকে গৃহ বিভাগ ক'ৰবাত ফেইল কৰিছে নেকি? মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিব খুজিছোঁ, আপোনাৰ বহুত দায়িত্ব আছে, গৃহ বিভাগৰ এজন স্বতন্ত্ৰ মন্ত্ৰী আপুনি দিয়ক, য'ত আজি OC চিকিউৰ্ড নহয়, OC আজি মূৰ ফালিছে, বিধায়ক ডাঙৰীয়াই আজি হাতত বন্দুক লৈছে, আজি চাৰ্কুল অফিচাৰ তাত হেৰি হৈছে, গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ গৃহ বিভাগক এজন, যিহেতু তেওঁৰ বহুত দায়িত্ব, তেওঁ এজন পাৰ্মানেণ্ট হোম মিনিষ্টাৰ দিয়ক, কিয়নি এনেকৈ নহ'ব আৰু সমস্যাটো আপোনালোকে সমাধান কৰক। অসমীয়া আমি সুৰক্ষা দিবই লাগিব, বিদেশী হিন্দুৱে হওক, বিদেশী মুছলমানেই হওক, আমি ইয়াত কোনো পধ্যে অসমখন চৰণীয়া পথাৰ নহয়, আমি বিদেশী অসমত মানি ল'ব নোৱাৰোঁ আৰু মই জামুগুৰি হাতৰ ল'ৰা হিচাপে মই আদৰণি জনাইছোঁ যি মাটি দিয়াৰ, মাটিৰ পাত্তা দিয়াৰ আত্মসহায়ক গোটক প্ৰক্ৰিয়া আৰম্ভ কৰিছে, মই আদৰণি জনাইছোঁ। এনেকুৱা আৰু হওক, এই নজিৰ গোটেই অসমত আৰম্ভ হওক, 500 নহয় 5000 লোকক, 50টা আত্মসহায়ক গোট নহয় 500 আত্মসহায়ক গোটক দিয়ক, আৰু বঢ়াই যাওক। অসমীয়া ল'ৰাৰ অসমৰ মাটি, অসমৰ খনিজ, অসমৰ ভূমি, অসমৰ পথাৰ, অসমৰ বজাৰ, গতিকে আমি অসমীয়া হৈ পেলাই থিয় দিব লাগিব, দল মত নিৰ্বিশেষে থিয় দিব লাগিব আৰু ইয়াত ৰিপুণবৰা ডাঙৰীয়াক গালি পাৰি, ৰিপুণবৰা ডাঙৰীয়াৰ কথা কৈ আমি লাভ নাই, কিয়নি এইটো এটা জাতীয় সমস্যা। মই ৰিপুণবৰা ডাঙৰীয়াকো মই অনুৰোধ কৰিম, আহক আমি একেলগে, আপুনিও জামুগুৰি হাটৰ জোঁৱাই, আমি একেলগে এই সমস্যা সমাধান কৰোঁ আৰু এই সন্দেহযুক্ত নাগৰিকসকলক আমি ইয়াৰ পৰা লৈ গৈ ডিটেনশ্যন কেম্পত ভৰাই তেওঁলোকৰ বিৰুদ্ধে আইনী প্ৰক্ৰিয়া আৰম্ভ কৰোঁ। আৰু মই অসমৰ মাননীয় মুখ্যমন্ত্ৰীক মই অনুৰোধ কৰিছোঁ কি, ক'ৰবাত না ক'ৰবাত হয়তো গৃহ বিভাগ আজি বিফল হৈছে, যিহেতু আজি এজন OC আমাৰ আমাৰ ভাতৃ, আমাৰ এই সন্তান, আমাৰ এই সুযোগ্য সন্তান, তেখেতক আজি তেখেতৰ ওপৰত আক্ৰমণ হ'ল, আজি চাৰ্কুল অফিচাৰৰ ওপৰত আক্ৰমণ হৈছে, বিধায়ক ডাঙৰীয়াই আজি সুৰক্ষা, নিজৰ ছেল্ফ ডিফেন্সৰ কাৰণে বন্দুক লৈ যাবলগীয়া হৈছে, গতিকে গৃহ বিভাগৰ পাৰ্মানেণ্ট এজন মন্ত্ৰী আপুনি এপইণ্টমেণ্ট দিয়ক আৰু অসমৰ ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যন কণ্ট্ৰল কৰক আৰু এই যিসকল আপোনাৰ সন্দেহযুক্ত নাগৰিক আছে, সেই নাগৰিকক ডিটেনশ্যন কেম্পত ভৰাই খিলঞ্জীয়াক আপুনি সুৰক্ষা দিয়ক।